Hey guys, ৰাতিপুৱা সময়কণত এতিয়া অলপ জাগা থকা অলপ সাফ কৰি দিছোঁ। এইফালে পোৱালিকেইটা আছে আৰু এইফালে মাক কিজনী, তাৰ মাজতে এতিয়া জেগাকেইডোখৰ পূৰা লেতেৰা থাকে ৰাতিপুৱা সময়কণত, ৰাতিপুৱা টাইমকণত। ভাবিলোঁ এতিয়া অলপ আপোনালোকক ব্লগটা আগবঢ়াই দিওঁ। আৰু এটা কথা কি হয়, মানে আপোনাৰ গাহৰি ফাৰ্মখন আপুনি যদি ব্লিডিং বনায়, মানে আপোনাৰ যিটো মাইকী গাহৰি এখন যদি ফাৰ্ম বনাবলৈ বিচাৰে, তেতিয়াহ'লে প্ৰথম অৱস্থাত আপোনালোকে এই জেগাবিলাকত অলপ পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিব লাগিব, যাতে পটককৈ বেমাৰ আজাৰ নহ'বৰ কাৰণে। আৰু প্ৰায় মাজে মাজে আপোনালোকে এইফালে পটাছ ধুনীয়াকৈ মাৰি থাকিব পাৰে, মানে বীজাণুবিলাক অকণমান আঁতৰিবলৈ। আৰু ইয়াৰ মাজেদি আপোনালোকলৈ ভিডিঅ'টো আজি আগবঢ়াই দিছোঁ। চাওঁ ব'লক মোৰ ভিডিঅ'টো। মানে বিশেষকৈ কি হয়, পোৱালিকেইটা এতিয়াতো অলপ সৰু হৈ আছে আৰু মই বিশেষকৈ নিতিয়াম বুলিয়ে ভাবিছিলোঁ। হ'লেও জেগাডোখৰ অলপ বেছিকৈ লেতেৰা হোৱাৰ কাৰণে অকণমান ভাবিলোঁ চাফ কৰি দিওঁ, আৰু তাৰ মাজতে আপোনালোকলৈও অকণমান মই আগবঢ়াই দিলোঁ মোৰ ভিডিঅ'টো। এতিয়া প্ৰথম অৱস্থাত আমাৰ কি হয়, পোৱালিবিলাকৰ যিটো তাপমাত্ৰা, এতিয়াতো গৰম ছিজনে, হ'লেও প্ৰায় গা ধোৱা মেলাটো অকণমান গা ধুৱাই দিব নালাগে। এতিয়া এইকেইদিনটো প্ৰায় খুব ডাৱৰীয়া বতৰ হৈ আছে। ডাৱৰীয়া বতৰৰ কাৰণে অকণমান এই জেগাডোখৰ অকণমান চাফ কৰা নাছিলোঁ। আগবেলাটো চাফ কৰি দিওঁ, পাছবেলা মানে আপোনাৰ প্ৰায় দুবাৰকৈ কেতিয়াবা চাফ কৰিব লগা হয়। সেইকাৰণে মানে এবাৰেই চাফ কৰিছোঁ পোৱালিবিলাক থোৱাৰ কাৰণে, জেগাডোখৰ যাতে চেঁচা হৈ নাথাকক। আৰু ইয়াৰ মাজতে এনেধৰণে মাককেইজনী অকণমানো যত্ন লৈ আছোঁ। প্ৰায় মাকক মই অকণমান স্বাস্থ্যটো ডবিলে, আৰু এতিয়া তাই পোৱালি গাখীৰ এৰাৰ পাছত মাকক কচু আৰু অকণমান ভিটামিন খুৱাব লাগিব। ভিটামিনো এতিয়া খুৱাই আছোঁ বাৰু। এই গাইজ, এতিয়া মানে যিহেতু মই এতিয়া প্ৰথম এখন আৰম্ভ কৰিছোঁ মোৰ মাইকী ফাৰ্মৰ পৰা, খাচী এতিয়ালৈকে পোহা নাই। আপোনালোকক কি হয় গম পায়নে? প্ৰথম অৱস্থাত আপোনালোকে যেতিয়া এখন ব্লিডিং ফাৰ্ম বনাবলৈ বিচাৰে, তেতিয়াহ'লে সেই ফাৰ্মখনত আপোনালোকে প্ৰতি নিয়মকেইটা আপোনালোকে পালন কৰিব লাগিব, যাতে আপোনাৰ গাহৰিকেইটা পাছলৈ যাতে কষ্ট নাপায় পোৱালি দিওঁতে, পোৱালিকেইটা যাতে বেয়া নহওক, বা পোৱালিকেইটা মানে দিয়াৰ সময়ত যাতে মাকজনীয়ে কষ্ট নাপাওক। বহুত এটা কথা আহি পৰে, মানে গুৰুত্বটো দিব লাগিব যে প্ৰথম অৱস্থাত আপোনাৰ ফাৰ্মখনৰ চাৰিওকাষটো সদায় পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিব লাগিব, যাতে গাহৰিকেইটাৰ বেমাৰ আজাৰটো যাতে পটককৈ গাত নালাগিবলৈ। আৰু দ্বিতীয়তে আপোনাৰ এনেকুৱা অকণমান পকাকৈ যদি বনাই ল'ব পাৰে, ব্লিডিং ফাৰ্ম এখন যদি আপোনালোকে গঢ়িব, এনেকৈ পকাকৈ অকণমান বনাই ল'ব পাৰে, তেতিয়া মই জনাত মানে এনেকৈ বনালে আপোনাৰ তলৰ যিটো কেঁচা আৰু পকাৰ মাজত যথেষ্ট পাৰ্থক্য আছে। আপোনালোকে যদি কেঁচাকৈ বনায়, তাত আপোনালোকে যথেষ্ট এটা বীজাণু থাকিব পাৰে। আপোনাৰ শৌচ পেচাববিলাক কৰিলে আপোনাৰ মাটিৰ লগত সেইখিনি গেছ বীজাণুবিলাক মুক্ত নহয়। আৰু পকাকৈ বনালে কি হয়, আপোনাৰ প্ৰথম অৱস্থা আপুনি এনেকৈ পানী মাৰি পিনে ধুনীয়াকৈ চাফ কৰি দিব পাৰে, আৰু তেতিয়া বীজাণুবিলাক অকণমান যিবিলাক দুৰ্গন্ধ সেইবিলাক আঁতৰিব লাহে লাহে। আৰু দ্বিতীয়তে হৈছে আপোনাৰ পোৱালিবিলাক জন্ম হোৱাৰ আগৰ পৰা আৰু পাছলৈকে মাকজনী চাফ চিকুণতা এনেকৈ বজাই ৰাখিব লাগিব। আৰু এৰাল দিলেও আপোনালোকে মানে আপোনাৰ যদি পথাৰত এৰাল দিয়া আগমুহূৰ্তত আপোনালোকে গাহৰিজনী ইয়াৰ পৰা চাফ চিকুণ কৰি পঠিয়ালে, আৰু সোমোৱাৰ সময়তো চাফ চিকুণকৈ আহি গঁৰালৰ ভিতৰত সোমিয়াব লাগে। তেতিয়া আপোনাৰ কি হয়, বাহিৰৰ এটা পৰিৱেশ আৰু ভিতৰৰ এটা পৰিৱেশ যথেষ্ট পাৰ্থক্য থাকে। আপুনি যদি ভিতৰৰ পৰিৱেশটো সদায় যদি চাফ চিকুণকৈ ৰাখে, তেতিয়াও গাহৰিজনীও সদায় চাফ চিকুণকৈ ৰাখি, বা আপুনি এৰাল দিয়াৰ পাছত বা এৰাল দি আপোনাৰ যদি গাহৰিজনী গঁৰালৰ ভিতৰত আনি ভৰাই আহি সেই মুহূৰ্তত আপুনি গাহৰিজনী অকণমান চাফ চিকুণকৈ সুমিয়ালে ভাল হয়। আৰু এখন ব্লিডিং ফাৰ্ম বনাবলৈ নিয়মকেইটাই লাগে যথেষ্ট। আপোনাৰ ব্লিডিং ফাৰ্মখনৰ প্ৰথমৰ পৰা আপোনাৰ শেষলৈকে যিবিলাক আপোনাৰ প্ৰেগনেণ্ট গাহৰি বা আপোনাৰ পোৱালি পৰ্যন্ত যিবোৰ আপুনি নীতি নিয়মবিলাক থাকে, সেই নিয়মখিনি আপুনি যদি পালন কৰি যদি এখন ফাৰ্ম বনায়, তেতিয়াহ'লে আপোনাৰ ফাৰ্মখনত একো মানে আপোনাৰ হেৰি নহয়, প্ৰব্লেম নাহে, আৰু গাহৰি ফাৰ্মখনো ধুনীয়াকৈ এখন গঢ় লৈ উঠিব। আৰু এতিয়ালৈকে মই কণ্ডিশ্যন মোৰ এতিয়ালৈকে বেয়া হোৱা নাই। মই যেনেধৰণে মই বেলেগৰ পৰা শিকিয়ে লোৱা, বেলেগৰ পৰা এনেকৈ শিকা ভিডিঅ' চাই অলপ মই জনা যিখিনি কথা, সেইখিনি কথা আপোনালোকক এতিয়া মই যেনেধৰণে পাই আছোঁ,
এতিয়ালৈকে যিমানটো মই জানিছোঁ আৰু যেনেকৈ এতিয়া মোৰ প্ৰব্লেম নাই হোৱা বাৰু এখন ব্লিডিং ফাৰ্মৰ কাৰণে যেনেধৰণে প্ৰচেছবিলাক কৰিব লাগে সেই প্ৰচেছৰ যোগেদি মই ব্লিডিং ফাৰ্মখন আৰম্ভ কৰি গৈ আছোঁ এতিয়ালৈকে যাতে মোৰো অসুবিধা নহওক আৰু মই জনাটো যিখিনি জানিলোঁ সেইখিনি আপোনালোকলৈও অকণমান আগবঢ়াই দিওঁ নজনাজনেও জানক অকণমান এনেধৰণে মই এতিয়া অকণমান আপোনাৰ ফাৰ্মখনৰ যোগেদি অকণমান ভিডিঅ'বিলাক আপোনালোকলৈও আগবঢ়াই গৈ আছোঁ এনেধৰণে আৰু এইফালে যিজনী দেখিছে এজনী য়কচাইজনী আৰু মৰ্ণিং টাইমত যথেষ্ট এটা আপোনাৰ লেতেৰা হৈ থাকে আৰু লেতেৰা হৈ থকাৰ কাৰণে এইখিনি বীজাণু গাহৰিক যাতে অপকাৰ নকৰক আৰু পোৱালিকেইটাও যাতে অকণমান বেমাৰৰ সন্মুখীন নহওক সেইকাৰণে মানে অকণমান মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াই দিলোঁ লগতে মোৰ ৰাতিপুৱা মৰ্ণিং টাইমত সদায় এনেধৰণে মানে পানী মাৰি ধুনীয়াকৈ চাফ কৰিব লগা হয় আৰু সদায়তো ভিডিঅ' একেটা কণ্টেণ্টটো কোনো নাচায় ভাবিলোঁ সেইকাৰণে মাজে মাজে অকণমান কেতিয়াবা ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিওঁ এই গাহৰিজনী মোৰ য়কচাই তাই বা মোৰ প্ৰায় 7টা পোৱালি দিছে 7টা পোৱালিৰ ভিতৰত এইবাৰ তাই প্ৰথমবাৰ দিছে আৰু প্ৰথমবাৰ দিয়াৰ কাৰণে মই প্ৰথমতে যেনেধৰণে তাই প্ৰচেছ হৈছে আৰু প্ৰচেছবিলাক চলাই আছোঁ তাৰ মাজেদি আপোনাৰ গাহৰিজনী এতিয়া অকণমান মই আপোনালোকক দেখাম বাৰু কেনেকুৱা মানে গাহৰি এজনী পেট নাই কিন্তু তাই গাখীৰকেইটা যেতিয়া খুৱাই তেতিয়া গোটেই তলৰ গাখীৰকেইটাও খাই থাকিব পাৰে আৰু ওপৰ গাখীৰকেইটাও খাব পাৰে আপোনাৰ ব্লিডিং ফাৰ্মখনৰ আপোনাৰ যেতিয়া আপুনি প্ৰচেছবিলাক এনেধৰণে যদি আপুনি সদায় কৰি গৈ থাকে তেতিয়াহ'লে আপোনাৰ গাহৰিজনীও এটা ভাল এটা স্বাস্থ্য থাকিব আৰু লগতে গাহৰি বেমাৰ আজাৰৰ পৰা মুক্ত হৈ থাকিব আৰু আপুনি যদি একেটা কৰ্ম যদি আপুনি সদায় নিয়ম পালন কৰে তেতিয়াহ'লে গাহৰি ফাৰ্ম এখন এলাহ নকৰি যদি বনাওঁ বুলি ভাবে তেতিয়া বনাব পাৰে মেইন কথা এইটোৱে যে আপোনাৰ গাহৰি আপোনাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাটো সদায় বজাই ৰাখিব লাগিব আৰু তেতিয়াহে আপোনাৰ গাহৰি ফাৰ্ম এখন আপুনি বনাওঁ বুলি ভাবিলে বনাব পাৰিব আৰু নিয়মবিলাকতো যথেষ্ট আছে গাহৰি ফাৰ্ম এখন বনাওঁ বুলি ক'লেও নহয় গাহৰি ফাৰ্মখন বনোৱাৰ আগমুহূৰ্তত নিয়মবিলাক যথেষ্ট আছে প্ৰতিটো নিয়ম আপুনি পালন কৰি যাব লাগিব যাতে আপুনি সমস্যাৰ সন্মুখীন নহয় আৰু তাৰ কাৰণে আপোনাৰ এইখিনি আপোনাৰ যদি সদায় আগবাঢ়ি যাওঁ বুলি ভাবে বা গাহৰি ফাৰ্ম এখন বনাওঁ এনেধৰণে আপোনালোকে সৰুৰ পৰাই প্ৰথম আৰম্ভ কৰিব পাৰে বা নহ'লে আপোনালোকৰ যদি ভাল এমাউণ্ট থাকে আপুনি জনাৰ পিছত এনেকুৱা গাহৰি ফাৰ্ম এখন কমকৈও হ'লেও আপুনি আগবাঢ়ি যাব পাৰে গাহৰি 2-3টামান পোৱালি পুহি এনেধৰণে প্ৰায় গাহৰিজনী অকণমান এই অকণমানত দুখ পালে আৰু সেইডোখৰত এতিয়া অকণমান পোক দিলে তাৰপিছত এতিয়া অকণমান ফেনাইল অকণমান দি দিছোঁ ফেনাইলটো দিয়াৰ পাছত আপোনাৰ এইফালে এইটো আহোম বগৰী পাত হয় এইটো আহোম বগৰী পাতটো ধুনীয়াকৈ খুন্দি পিনে তাইক লগাই দিয়া হ'ব এইটো দি দিয়া আৰু এইফালে এতিয়া ফেনাইলটো দিয়াৰ পাছত এতিয়া ধুনীয়াকৈ আহোম বগৰী পাতখিনি দিম আৰু অলপমান এইফালে তাই এতিয়া এই কাণখনত অকণমান দুখ পাই এতিয়া মাখি পৰি এতিয়া আপোনাৰ গাহৰিজনী হ'ল পোক দিছে আৰু পোকখিনি ধুনীয়াকৈ ওলাই আহিব বাৰু ভাল হ'ব এই চাব লাগিব যত্ন কৰিব লাগিব আৰু এইফালে পোৱালিকেইটা অলপ চৰিব দিছোঁ এতিয়া মাককেইজনী ভিতৰতে আছে সিহঁতক দানা দিলোঁ ইয়াত ভুচিয়ে ভাতে দিয়া হয় আৰু এইফালে এনেধৰণে অকণমান এইকেইটা য়কচাই পোৱালিকেইটা এইকেইটা আৰু সেইকেইটা লোকেলকেইটা লগতে মিক্স হৈ পিনে চৰি থাকে সিহঁতি ধুনীয়াকৈ